মাছলৈ গৈছিলো এজনী নাপালো ঘৰলৈ আহি মই ভাতে মাংসই খাই দিলো ঐ পুফলা সিংগাৰ গানটো তোৰ অকণে হেন্দিটো এটা কবিতাও মাতিব নোৱাৰে এতিয়া মই গান গাৱাত চৰণি উঠছি বেটা তোৰ সেইটো কথা নহয় ভাই তই যে মাত্ৰ কালি গানটো বহুত পুৰণা আছে এতিয়া নতুন গান গা আৰু অলপ হয়ো দে ভাই দে এতিয়া কথা থো কিমান গৰম দেখা নাই সূৰ্য দেৱতাৰ পাইছো তিৰি মৰছি হয়ো দে ভাই তামান গৰম যি সূৰ্য দেৱতা তিৰিয়ে মৰছি চলি মই গৰমত কেইবাৰ গা ধুই জানা নাই দেচোন ক'ত তই কেইবাৰ গা ধোৱা তই আজিকালি গৰম নিচিনা সেইকাৰণে হাত বেগেলো গা ধো দুইবাৰকে গা ধুই আহো ই থকৰা মইনা গ'লে এনে হৈ আছে মই অলপ লেবেল দিওঁ ৰ কি কৰি তই ৰমেশ হাত বেগেলো গা ধোৱা মই আৰু মুঠ বেগেলো গা ধোৱে মই মুঠ বেগেলো গা ধুৱে চাবোন নহয় যায় মই ইয়াতে ধুনীয়াৰ গালি দেই আজি মোটামুটি মই 6-7 বাৰ মান গায়ে ধৰো এনে দুটাই গ'লে এনে হৈ আছে এতিয়া মোৰ কথাটো শুন দাউৰি তত নাপাবি হাও ৰমেশ তই কি ক'লি হাত বেগেলো গা ধোৱা আৰু চন্দু তই কি ক'লি মুঠ বেগেলো গা ধোৱা আৰু আজি 7-8 বাৰ মান বোলে গা ধুলি থলো এতিয়া মোৰ কথা শুন মইতো হাকচি মাৰিলেও গা ধুৱে হাকচি মাৰিলে কাহ মাৰিলেও গা ধু মই মাহঁতে ভাই গা ধোৱা ঘৰত তালা মাৰি থৈ দিয়ে মোৰ কাৰণে মোৰ কাপোৰ শেষ হৈ যায় চাবোন মানে 10 পিচ মান যায় আৰু একদিনত আৰু সেইকাৰণে তহঁতে এইকেইদিন মোক বোকা পাইছে অলপ মই দিনটোত 100-200 বাৰ মান গা ধুৱে ভায়াত অকৰা মইনে তাৰ কথা সি বোলে হাকচি মাৰিলেও গা ধুৱে কাহ মাৰিলেও গা ধুৱে ই 2 বছৰ মান গায়ে নুধুৱে সেইকাৰণে গা ফাপৰি গৈছি লেবেল মাষ্টাৰ চালা আমাৰ ওচৰত লেবেল দিবে ৰমেশ জোৰ পৰা যাওঁ লেবেল মই কৈছো নে মোৰ কথা শুনি কিন্তু লত দিবি তহঁতে থেপলাৰ আগত লেবেল দিবি আহা আৰু সিফালে দেখোন টুকু ৰখা পিনে আহিছে থেপলা পেপচি খাবিন কি ৰ খাওঁ পেপচি মানে স্প্ৰাইটটো নে ভাই স্প্ৰাইটটো খাব যো I wanna see me, I just won't be pain free. I told you that I love